सर का कमी है पूरा नहीं कर पाऊंगा। और मैं इस मौके पे बहुत सोचा होगा करके, बहुत लोगों को डाउट्स भी है, ऐसा कभी भी बच्चों का रेस्पॉन्सिबिलिटी हम ले रहे सर नहीं है तो सर का जो मदद कीजिएगा एक रदन भालिक को बाबा माई এইখিনি ক'ব লাগিব। আমি সঁচাকৈ এজন ভাল এজন গুৰু শিক্ষাগুক হেৰুৱালোঁ। তেওঁ যিখিনি ব্যৱহাৰ, আমিও তেওঁক কথা এষাৰ সুধিবলৈ কেতিয়াবা সংকোচ অনুভৱ এটা হয়। কিবা এষাৰ কথা মোৰ যেতিয়া ছোৱালীজনীৰ কাৰণে মই কিবা এটা কথা সুধিবলৈ যাওঁ তেওঁক, আমাৰো মনত মানে সংকোচ এটা থাকে, ধৰক ভয় লাগে ছাৰে মই কথা এষাৰ ক'বলৈ, ইমান ধুনীয়াকৈ কথাবোৰ আমাক কিবা এটা হেৰিয়াত পৰিলে সমস্যাৰ সন্মুখীন হ'লে, পঢ়াৰ ক্ষেত্ৰত কিবা সন্মুখীন সমস্যা হ'লে মানে যেতিয়া তেওঁক সুধিবলৈ যাওঁ ইমান ধুনীয়াকৈ আমাক বুজাই কোৱা গোটেই কথাখিনি, সেইখিনি সঁচাকৈ শলাগিবলগীয়া ছাৰ। আমি তেওঁ মৃত্যুত মানে সহজে ল'ব পৰা নাই মানে তেওঁক সঁচাকৈ বহুত দুখ লাগিছে। এনেকুৱা এটা ঘটনা যাতে আমাৰ এই শিৱসাগৰত পুনৰাবৃত্তি নহওক তাকে কামনা কৰিছোঁ মই।